हेलो एवरीवन नमस्कार সকলোকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মিডু প্ৰভাই মোৰ ইউটিউব চেনেলটোলে আৰু মই উলাইছো এঠাইলে কলৈ নুজাম হেতু বাৰু কম পাব গটিকা চাই থাকক ভিডিঅটো হেকলৈকে আৰু চাওকচোন হঠাতে বৰকুণটো আহি গল এতিয়া ছাতিলৈ মই অকলে খোজকাঢ়ি বাৰু কিবা এটা ভালেই লাগিছে বলকচোন কলৈ যাওক আপোনালোককো লৈ যাওঁ লগত আপোনালোকে দেখি থকা এই ফিল্ডখন হৈছে বকু খেলপথাৰ এই ফিল্ডখনতে বিভিন্ন সভা সমিতিৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানসমূহ এই ফিল্ডখনতে অনুষ্ঠিত কৰা হয় আৰু তাৰ উপৰিও এশ বছৰ পাৰ কৰা বকু সুঁৱৰী উৎসৱখনো এই ফিল্ডখনতে অনুষ্ঠিত হয় আৰু এইখন হৈছে বকো ছোৱালী হাইস্কুল আৰু ইয়াতে মোৰ মায়ে শিক্ষকতা কৰিছিল আৰু মোৰ বাও ইয়াৰ পৰাই মেট্ৰিক পাছ কৰিছে বৰষুণৰ বাবে গৰুহালৰো দৌৰা দৌৰি লাগিছে ঘৰলৈ যাবলৈ বলক আমিও সিহঁতৰ পিছে পিছে গৈ থাকোঁ নে কি কয় এইখন হৈছে বকো সংগীত মহাবিদ্যালয় আৰু ইয়াৰ পৰাই মই সংগীত শিক্ষাৰ আৰম্ভণি কৰিছিলোঁ বকোৰ একেবাৰে পুৰণি সংগীত শিক্ষাৰ স্কুল হয় এইখন আৰু এয়া মই পাই গ'লোঁ মোৰ গন্তব্যস্থান দেখি হয়তো আপোনালোকে ধৰিবই পাৰিছে হয় মই মোৰ বাৰ ঘৰত আহিলোঁ আৰু এইখিনি সন্ধিয়াৰ সময় সন্ধিয়া মানে ৰাতি 8টা বজাত তাইৰ লগত অকণমান এনেই মিকি মাউচটো চাই চাই আঁকি আছিলোঁ প্ৰথমবাৰ ট্ৰাই কৰি চাইছিলোঁ আপোনালোকক দেখুৱাই দিছোঁ বাৰু আৰু এয়া পিছদিনাখন দুপৰীয়া 12:30 বজাত ইপিনে বেহাৰবাৰী আউটপোষ্ট চলি আছে আৰু আমি চাহ খাব ওলাইছোঁ দুপৰীয়া যিহেতু এইখিনি সময়ত বহুত টোপনিৰ নিচা এটা আহে সেইবাবে কি খাইছা ভাগিনীজনীয়ে অকণমান নাচিছে আচলতে সিহঁতেওনো আৰু ঘৰত কিমান সোমাই থাকিব নহয় জানো এই 4-5 মাহ সেইটো ভিতৰতেই সোমাই আছে কেৱল টিভি মোবাইল এইবোৰেই গতিকে এনেদৰে অকণমান সিহঁতৰো মনটো ভাল লগাবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ সোনকালে চব ঠিক হৈ যাওক আৰু ডাঙৰবোৰতো অকণমান ভালেই যে অকণমান ওলাই যাব পাৰিছে বা কিবা কিন্তু সিহঁতেতো একো ওলাইও যাব পৰা নাই আৰু সিহঁতৰ স্কুল চবটো পিছ পৰি থাকি গৈছে গতিকে আশা কৰিছোঁ সোনকালে চব ঠিক হওক আৰু সিহঁতেও মুকলি মনে বাহিৰলৈ ফুৰিব যাব পৰা হওক আৰু এয়া তাই খেলা কিটচেন এটা বনাই লৈছে নিজাকৈ ধুনীয়াকৈ সজাই থৈ দিছে আচলতে এইখন নতুনকৈ অনা ৰিফ্ৰিজৰেটৰ এটাৰ হেৰি কভাৰ আছিলে সেইখন থাৰ্মকলৰ সেইখনকে তাই ধুনীয়াকৈ সজাই লৈছে আৰু ইপিনে বায়ে খুব মনোযোগেৰে কুশ্বন কভাৰ এটা চিলাবৰ বাবে চেষ্টা কৰিছে আজি ফাৰ্ষ্ট টাইম তাই এনেকুৱা কিবা চিলাবৰ কাৰণে চেষ্টা কৰি আছে গতিকে খুব মনোযোগ দিছে অকণমান কনফিউজ হৈ আছে সেইটোৰ কাৰণে আৰু যেতিয়া চিলোৱা হ'ব তেতিয়া বাৰু দেখুৱাম অকণমান টাইম লাগিব যিহেতু ফাৰ্ষ্ট ট্ৰাই কৰিব গতিকে আৰু কেনেকৈ চিলাই সেইটো বাৰু নেদেখুৱাওঁ যিহেতু তাই নতুন হয় যেতিয়া হৈ যাব তেতিয়া নিশ্চয় দেখুৱাম
আৰু মই বনাই আছো চিকেন পকৰা সকলোৰে কাৰণে। আপোনালোকৰ আৰু চিকেন পকৰা ৰেচিপিটো চালে নে নাই? যদি চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। কেনে পাইছা? বলাইছা তুমি? ইভিনিং ৱাক নে কি? আহা ৰবা ৰবা। আৰু এইখন হৈছে মোৰ স্কুল। মই একেবাৰে অংকুৰৰ পৰা দশম শ্ৰেণীলৈকে অৰ্থাৎ মেট্ৰিকলৈকে এইখন স্কুলতে পঢ়িছিলোঁ, শংকৰদেৱ শিশু বিদ্যা নিকেতন। আৰু আজি ইপিনে ফুৰিব যাওঁতে দেখিলোঁ, ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। আচলতে অলপ নষ্টালজিক হৈ যোৱা যায় এনেকুৱা ধৰণৰ ঠাইবোৰ দেখিলে। আৰু আমি এয়া ঘৰ আহি পালোঁ। আৰু আহি পাই বায়ে গধূলিৰ চাকি দিছে ভগৱানৰ ওচৰত। দিনটো আমাৰ এনেদৰেই পাৰ হৈ গ'ল আজি। আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু